কথা অনুৰাগ শিৱম, আবৃত্তি জ্যোতি কমল সুদ। এটি কণ্ঠ, যাৰ কণ্ঠই অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ প্ৰতিজনৰ হৃদয়তে বিৰাজমান, যাৰ কণ্ঠেৰে নিগৰা প্ৰতিটো গীতে শ্ৰোতা ৰাইজৰ মনত দি যায় এক অচিন অনুভূতি। তেওঁৰ গীতত বৰষুণৰ টোপাল সৰা, তেওঁৰ গীতত শৰতৰ নিশা এটুপি দুটুপি নিয়ৰ সৰে, তেওঁ গীততে যেন জিৰণি লয় সুখ দুখ হাঁহি কান্দোনে। জুবিন মাথো এটি নাম নহয়, ই আমাৰ আবেগ, অনুভূতি, প্ৰেৰণাৰ উৎস আৰু নৱপ্ৰজন্মৰ শক্তি। জুবিন দা, বৰ্তমান সময়ত তোৰ অবিহনে মই সংগীত জগতখন কল্পনাই কৰিব নোৱাৰো। অসমীয়া সংগীত বুলি ক'লে যেন তোৰ গীতহে দেখা পাওঁ। তোৰ প্ৰতিটো গীততে মই এক নতুনত্ব বিচাৰি পাওঁ, প্ৰতিটো গীততে বিচাৰি পাওঁ এক নতুন অৰ্থ। তোৰ গীতত কিবা এটা যেন শক্তি আছে। তোৰ গীতবোৰ শুনিলে জীৱনত জীয়াই থকাৰ হেঁপাহ জাগে, মনত প্ৰেমৰ ভাৱ জাগি উঠে। জুবিন দা, তোৰ অতীতৰ গীতবোৰ এতিয়া শুনিলে মোৰ মনটো পুনৰ উৰা মাৰে অতীতৰ সোণালী দিনবোৰলৈ। সেই এৰি অহা দিনবোৰ, এৰি অহা শৈশৱ। মোৰ জীৱনত এনেকুৱা দিন নাই যিটো দিন তোৰ গীত নুশুনাকৈ পাৰ হৈছে। মোৰ প্ৰতিটো দিন তোৰ গীতেৰে আৰম্ভ হয় আৰু তোৰ গীততেই শেষ হয়। বিচনাত কাণত হেডফোন লৈ তোৰ গীতত নিদ্ৰা দেৱীৰ কোলাত শুই পৰোঁ। জুবিন দা, গীতৰ লগতে আজিকালি তোৰ অভিনয়ো মোৰ বৰ প্ৰিয়। কাঞ্চনজংঘা মিছন চাইনাত তোৰ দুৰ্দান্ত অভিনয় মোক বাৰুকৈ আকুলিত কৰিছে। এতিয়া অধীৰ আগ্ৰহেৰে বাট চাই আছো তোৰ এখন নতুন ছবিৰ বাবে। তোৰ হাতৰ পৰশত গছ বনবোৰেও ঠন ধৰি উঠে, তোৰ হাতৰ পৰশতে প্ৰকৃতিও নাচি উঠে। জীৱ জন্তুবোৰে কিৰিলিয়াই যেন এক সুখৰ স্বৰ্গভূমি।
মোৰ জীৱনত মা দেউতাৰ পিছতে যদি আন ব্যক্তিৰ নাম ল'ব লগা হয় সেয়া হবি তই। জুবিন দা, তই। তেজমঙহৰ আপোন নহ'লেও যে তই সেই বহুজন লোকতকৈ বহুত ওপৰত। যেতিয়া তোৰ অসুস্থতাৰ খবৰ পাওঁ, ক'ব নোৱাৰাকৈ বুকুখনৰ কোনোবা এটা কোণত বিষাই উঠেও। বহুতে মোক প্ৰশ্ন কৰে, তই ইমান জুবিন দাক কিয় ভাল পাৱ? তেওঁলোকেতো নাজানে আৱেগৰ সম্পৰ্ক কি। মই কৈ যাওঁ, সিহঁতে শুনি যায়। সিহঁতৰ প্ৰশ্ন শেষ হয়, কিন্তু মোৰ বৰ ভাল পাওঁ জুবিন দাটোক। বহাগৰ বতৰ আৰু তোৰ গীতত ঢোলৰ চাপৰ, কি এক মাদকতা। তোৰ গীত অবিহনে যেন অসমীয়া বিহুটিয়ে অসম্পূৰ্ণ। তোৰ গীততেই যেন বহাগৰ আগমন হয় আৰু তোৰ গীততেই বহাগে বিদায় লয়। কাতিৰ সেৰেঙা সন্ধিয়াও মোৰ হেডফোনত তোৰ বিহুগীতৰ গুঞ্জন। মাঘৰ মেজিও তোৰ গীতত মগন। নিশাদি পাৰ হয় তোৰ গীতত, পুৱা মেজিত জুইও লাগে তোৰ গীতত। নাহৰ ফুলাৰ বতৰ, নাহৰ মোৰ মৰমৰ, নাহৰ আনিলি তই বহাগৰে খবৰ। তোৰ লাইভ শ্ব'বোৰ মোৰ বৰ প্ৰিয়। বিহু ফাংচনত তই কৰা ধেমালিবোৰ, তোৰ কথাবোৰ। কিন্তু এই 2 বছৰে বৰ মিছ কৰিছো তোৰ লাইভ শ্ব'বোৰ। মহামাৰী কৰোণাই ট্ৰাক সৃষ্টি কৰি যি এক পৰিৱেশৰ সৃষ্টি কৰিলে, তাৰ মাজত ফাংচনবোৰনো চাওনো কেনেকৈ? পামেইনো বা ক'ত? তই আমাক বহুত দিলি, আমি তোক কি দিব পাৰিছো নাজানো। জুবিন দা, তই সদায় আমাৰ হৃদয়তে আছ। কোনেও তোক আমাৰ হৃদয়ৰ পৰা উলিয়াই নিব নোৱাৰে। তই আমাৰ হিয়াৰ আমঠু। জুবিন দা, তই আমাৰ হাৰ্ট থ্ৰব। We love you, Zubinda. Love you.